मेरे प्यारे देशवासियों, नमस्कार। आमतौर पर ये समय उत्सव का होता है, जगह जगह मेले लगते हैं, धार्मिक पूजा पाठ होते हैं। প্রধানমন্ত্রীর মন কি বাতত 30 লাখৰ ৰেকৰ্ড। হয়, এক প্রকার ৰেকৰ্ডেই। দেওবাৰে পুৱা 11 বজাত দেশবাসীক সম্বোধন কৰা ৰেডিঅ'ৰ অনুষ্ঠান মন কি বাত অতি জনপ্ৰিয় হৈ পৰিছিল। কিন্তু শেহতীয়া দেওবাৰৰ মন কি বাতত 30 লাখৰ এক প্রকার ৰেকৰ্ডেই হ'ল। বিজেপিৰ ইউটিউব পেজত 5.84 লাখ লোকৰ 30 লাইক। বিজেপিৰ ইউটিউব পেজত লাইকৰ সংখ্যা মাত্ৰ 87 হাজাৰ। একে সময়তে লাইভ কৰা হৈছিল পিএমও ইণ্ডিয়াৰ একাউণ্টত। পিএমও ইণ্ডিয়াৰ একাউণ্টত 41 হাজাৰ লাইক। একেটা একাউণ্টত 99 হাজাৰ ডিছলাইক। প্ৰশ্ন উঠে, হঠাৎ প্ৰধানমন্ত্ৰীৰ মন কী বাতৰ জনপ্ৰিয়তা কিয় হ্ৰাস পালে? জনপ্রিয়তা হ্রাস পাইছে নেকি দেশৰ প্রধানমন্ত্রীর? আসল কাহিনীর অনুমান আপুনি 1,02,000 কমেন্টৰ প্রায় অনুমান কৰিব পাৰিব। আসলতে শিক্ষার্থী সমাজে খং দেখুৱাইছে দেশৰ প্রধানমন্ত্রী। JEE, NEET পরীক্ষা পিছুৱাই নিদিয়াৰ ক্ষোভ দেখুৱালে শিক্ষার্থী সমাজে। কমেন্টত ভিন্ন সময়ত বিভিন্ন ইউটিউব ব্যৱহাৰকাৰীয়ে এনেদৰেই ক্ষোভ উজাৰিছে। ভিডিওটোত কমেন্ট আহিছে ছাত্র সমাজৰ শক্তি চাওক। একাংশই প্ৰশ্ন কৰিছে, ডিড হি সে এনিথিং এবাউট JEE, NEET? একাংশৰ প্ৰশ্ন, ৱাই আৱাৰ গভ নট পষ্টপন এক্সাম? এজনে আকৌ লিখিছে, পিএম ছাৰ প্লিজ ষ্টাৰ্ট পাৰ্লিয়ামেণ্ট ফাৰ্ষ্ট দেন অৰ্গেনাইজ NEET এণ্ড JEE এক্সাম। অৰ্থাৎ খং এই পৰীক্ষা পিছুৱাই নিদিয়াক লৈ। উল্লেখযোগ্য যে নেশ্যনেল এলিজিবিলিটি কাম এণ্ট্ৰেন্স টেষ্ট অৰ্থাৎ NEET পৰীক্ষা অনুষ্ঠিত হ'ব 13 ছেপ্টেম্বৰ। একেদৰে JEE মেইন পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা 1 ছেপ্টেম্বৰৰ পৰা 6 ছেপ্টেম্বৰলৈ। এনে অৱস্থাত কৰোণা কালত এই পৰীক্ষা পিছুৱাই নিদিয়াক লৈ একাংশই খুব খং উজাৰিছে দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে। নিউজ ডেস্ক ৰিপৰ্ট, DY 365।